Ready? 1, 2, 3. Jadi pakai gospel ini boleh gue sila. Aji program ot gospel ini ruase, aru aneh-aneh program ase. Itu, amar pertama project aru pertama sukses. YouTube sukses hoi se. 1000 subscriber hoi gue seti mudhe. Atare follow sutit. Aji gospel ini pon kori bo, aru berbagai macam program ase. Kenapa lagi se? Muda lagi se ya. Itu hal bokul puli. Itu mau nizar ikhane mau bayi bayi ama ya teh aji room ini kalau ya saya amlo ki puli aru tatu boleh duta lo disu aji kat jam aku ya pura ini gahori disu aji aijon dom gahori ya hawa muda asa punam ikhane teh ada kota zona bok disu aji program tu successful hawa karena Maharashtra Maharashtra mau bayar aja nase Marathi manuhoy tekete ama tapi punya putih disu allop man ধন পঠিয়া দিছে তেওঁক ধন্যবাদ জনাইছো তেওঁ লক্ষী ভাদৰ ফল পা জনাব বহুত বহুত থ্যাংক ইউ তেখেতে আমাক আজি এখন সহায় কৰাৰ কাৰণে আৰু ভৱিষ্যতে এনেকে সহায় কৰি থাকিব বুলি আশা ৰাখিছো তো তেওঁৰ নাম হ'ল প্ৰশান্ত ঘৰমৰে তেখেতে পঠিয়াইছে তো মই আপোনালোকক স্ক্ৰীনশ্বট দেখাব পাৰো YTCCR মজিয়ালে পুনৰ স্বাগতম জনাইছো ৰক্তিমু কৰি আছে আমাৰ লগত এফালে টুটুমন কৰিব এফালে প্ৰথম সাকসেস লক্ষী ভাদৈ আৰু আমি বহুতকে ইউটিউবৰ জগতলৈ আহিলে মানে আমি সহায় কৰিবলৈ প্ৰস্তুত আছো মাত্ৰ আমাৰ লোকেলৰ পৰা আৰম্ভ কৰিছো প্ৰথমতে আৰু এফালে ৰাজু আছে ৰাজু এজন বিখ্যাত সিংগাৰ হৈ পৰিছে লাহে লাহে আৰু এফালে নদী যত আমাৰ শ্বুটিং হৈছিলে আৰু হ'ব ভৱিষ্যতে এই ৰাস্তা চাওক ৰাস্তা অলপমান বেয়া কিন্তু আজি এইটো লগাই থৈ গৈছোঁ ভালকৈ চাব দেই খুইটো পানী চানি দিব জয়চি দেই পানীখন দি দিছোঁ এই ধৰণে দিয়া অলপমান হাতখনো ধোৱা হ'ল পানীটো হৈ গ'ল এয়া জাম বগী জামুক এটা লৈ লৈ আহিছিলোঁ এইটো ৰাজু ঘৰ লগাই দিছোঁ মামা ঘৰত জেৰুৱা এখন দি দিবা ঘেৰা এটা দেই এই গছপুলিটো মোক উপহাৰ কৰিছিলে চেনেহী গগৈ তেখেত প্ৰকৃতি প্ৰেমী ডাঙৰ হ'বা ছাঁ দিবা হাৰিলে প্ৰথমতে হাৰিলে ফুটাব কোৱা নাই ফুটাব কোৱা নাই কেইজনীয়ে ফুটুৱাই দিছে ফুটাব কোৱা নাই ৰেডি 1, 2, 3 এক দুই তিনি জয় শ্রীরাম আৰু আশীৰ্বাদ কৰিব দেই আপোনালোকে আগুৱাই যাবলৈ ওৱানকে কমপ্লিট হোৱাৰ বাবে আজি কেকো কাটিছোঁ সকলোৱে আশীৰ্বাদ কৰিব আৰু যাতে আগুৱাই যাওঁ কেক কাটিলোঁ ভাইটিৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ ধৰিলা তুমি একদম ডেঞ্জাৰ প্লেয়াৰ গতে লাগিছে ৰাখাটো হৈছে 1, 2, 3 প্ৰগ্ৰেম শেষ হ'বলৈ হৈছে আৰু সকলোৱে খাই মেলি হৈ গ'ল আজিৰ দিনটো কাৰ্যক্ৰম হৈ গৈছে বহুতে অংশগ্ৰহণ কৰিলে সকলোৱে সুখী হৈছে যে লক্ষী ভাদৈ আগবাঢ়িছে ফাৰ্ষ্ট প্ৰজেক্ট ইজ ছাকচেছফুল 1100 ছাবস্ক্ৰাইবাৰ্ছ হৈ গৈছে এইফালে দেখিছে ইমানকৈ কাম কৰিছে সকলোৱে কাম কৰিছে